হাই গাইজ গুড মৰ্ণিং ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল দীপালেজ ব্লকটো গাইজ আজি হৈছে দুই জানুৱাৰী হেপী নিউ ইয়েৰ আৰু নতুন বছৰ শুভেচ্ছা থাকিল আৰু লগতে আজি ওলাইছোঁ পিকনিক অ'লে ক'ত যাওঁ কি কৰোঁ ইয়াৰ ফাইনেলি আমি আহি পালোঁ বগামাটি পিকনিক স্পট তো বহুত বেছি ধুনীয়া ঠাইডোখৰ আপোনালোকে আহিব পাৰে বহুত বেছি ভাল লাগিল যে পাহাৰীয়া ঠাই লগতে ধুনীয়াকৈ নৈ বৈ গৈছে কি ধুনীয়া একদম বহুত বেছি একদম ভাল লাগি গ'ল আৰু এনেকেই আপোনালোকক দেখুৱাম বুলি ক্লিপ কেইটামান লাহি থৈছিলোঁ সেয়েহে ভিডিঅ' বনাই দিলোঁ তো আমাৰ ইয়াত খানাৰ বাবে ৰেডি কৰিব ধৰিছোঁ আমি আৰু ইয়াৰ ঘোঁৰাও আছে তাত আপোনালোকে ঘোঁৰাত উঠিলে উঠিব পাৰিব ঘূৰি ঘূৰিব পাৰিব ঘোঁৰাত উঠি আৰু ইয়াত এটা বুদ্ধ পাহাৰৰ ওপৰত বুদ্ধস্তম্ভ আছে বুদ্ধদেৱৰ ত' বহুত বেছি ভাল লাগিল সেই ঠাইডোখৰ বহুত ঠাণ্ডা শান্ত পৰিৱেশ ঠাণ্ডা ঠাণ্ডা একদম গছ গছনিৰ মাজত আৰু গাইছ চাওক ভিউটো এবাৰ বগামাটিত বহুত বেছি ধুনীয়া হয় খুব দাপ একদম কাহাৰ আৰু খুড় মানে বহুত বেছি ধামাকাহাৰ বগৰী গছ আছে আৰু চাওকচোন নদীখন ইমান ধুনীয়াকৈ বগী আছোঁ গাইছ এটা ভুল হৈ গ'ল কাপোৰ নানিলোঁ কাপোৰ আনিলে গা ধুব পাৰিলোঁহেতেন ভাল লাগিলহে আৰু ইয়াত চাওক ইয়াতেও মানুহে পিকনিক খাই আছে আৰু মানে ঠাইডোখৰ মানে বহুত বেছি ধুনীয়া আৰু ইফালে বগৰী গছ কিবাকিবি মানে বহুত বেছি ধুনীয়া ধুনীয়া গা ধুই আছে ইয়াত ত' গাই তাই চানিলোঁ গাঁৱৰ ছোৱালী কোনো গুণে কম নহয় একেবাৰে ক'তো নিদিলোঁ চবফালে উঠিলোঁ ইয়াত পানীত নাও আছে নাওটো উঠিলোঁ পাম দিয়া নাও কি কয় নামখনৰ সম্পূৰ্ণ নাম নাজানো মই ব্ৰত নাও নেকি তাতো উঠিলোঁ ভাল লাগিলে তো এইবাৰ উঠিলে ঘূৰাই আকৌ তাত পঞ্চাছ টকা লাগে আৰু চাগে সুদা বালি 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 এয়া বগা মাটিনে বালি মাটি হ'লে বেছি ভাল আছিল নামটো ন আৰু তাম শিল গাইজ ডাঙৰ ডাঙৰ শিলো আছে সৰু শিলো আছে আৰু ইয়াত আহি পালোঁ বগৰীবাৰী বগৰী বাৰী এখন শাকৰ দিছে ইয়াত পাৰ হ'লে মানে দহ টকা মানে অহা যোৱা বিছ টকা লাগে আৰু ইয়াত আছে এটা বাথৌ মন্দিৰ তো তাতো আমি দৰ্শন কৰি দিলোঁ গাইজ আৰু ইয়াত ফাইনেলি আমাৰ খানা ৰেডি এতিয়া আমি খাওঁ গাইজ আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু খানাত ইমান বেছি ভোগ লাগিছিল যে বাকীখিনি আৰু ভিডিঅ' কৰিবলৈ নহ'ল মাছ মাৰি দেখুৱাইছিলে ঢেৰ আইটেম সেইখিনি আৰু পূৰা মন ত' কাশেষত কেইখনমান ফটো আপোনালোকক ওচৰত দেখুৱালোঁ কেনেকুৱা লাগিছে জনাব এয়া আমি এনেকৈ উঠিছিলোঁ বাথৌ মন্দিৰৰ ফটো এই কপি আৰু ইফালে পাহাৰৰ ওচৰত উঠিছিলোঁ বগামাটিত বহুত বেছি ধনী আৰু ইয়াত শিলত ডাঙৰ শিলত বহি কিনি উঠিছিলোঁ ফটো বহুত বেছি ভাল লাগিল আৰু এয়া আইলাভ বগামাটি লিখা আছে তাতো উঠিলোঁ ফটো আৰু এয়া পাহাৰত অকলে উঠিলোঁ ফটোখন আৰু এনেকৈ উঠি আছোঁ আৰু এইফালে এটা ধুনীয়া গাঁৱৰ ঘৰ পাই গ'লোঁ আৰু তাকো উঠি দিলোঁ ফটো গাইছ সেনেকৈ ফটো উঠি উঠি আকৌ এয়া ভণ্টিহঁতৰ লগতো উঠি দিলোঁ ফটো তেনেকৈ সিহঁতে তেনেকৈ কিবা কিবি কৰি আৰু এয়া নাৱত উঠতে উঠিলোঁ একোবি ফটো গাইছ আৰু এনেকৈ দেখুৱাইছোঁ আপোনালোকক চাব মৰম দি যাব আৰু যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট চেনেল ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে বগামতে আৰু আহিছে মই স্কুলৰ বন্ধু দুজন কাষত থকা দুজন তো সেই বন্ধু দুজন স্কুলৰ পৰাই লগ পাইছিলোঁ আৰু এয়া আমাৰ ফাইনেলি এখন খোৱা ফটো আপলোড দি দিলোঁ এয়াই আছিল আছিল ভিডিঅ'টো যদি ভাল লাগিছে গাইজ তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব গাইজ মৰম চেনেহ দি যাব আপোনালোকৰ এয়া